আপোনাৰ সৰ্বানন্দ সোণোৱালক জিকাই কিবা লাভ আছে নেকি আপোনালোকে নিজে কওক, আপোনালোকতো নিজে নিজে কওকচোন যে মই এতিয়া মৰাণত আছো নহয় জানো, এই মৰাণত যে মহকুমাটো যে পাইছিলে, তো মুখ্যমন্ত্ৰী কৈ থাকোঁতে মৰাণৰ মহকুমাটো সৰ্বানন্দ সোণোৱালে মৰাণৰ মানুহক দিব পাৰিলে নে নাই? সৰ্বানন্দ সোণোৱাল সোণোৱাল জাতিৰ প্ৰতিনিধি নহয় জানো, সোণোৱাল কছাৰী মানুহ, তেওঁ সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদখনক অকণমান দুটকা এটকা পইচা দিব পাৰিছে নেকি? সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ যিটো বহুৱা নৃত্য, তেওঁলোকৰ কালচাৰ সংস্কৃতি ৰক্ষা কৰিবৰ কাৰণে 1 কোটি টকা এটা দিম বুলি কৈছিলে, সেইটো দিব পাৰিলে নে নাই? সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ যি কাৰ্যালয় তাৰ সন্মুখত যে এটা তেওঁলোকৰ ভৱন নিৰ্মাণ কৰিছিলে, তাৰ কাৰণে যে 4 কোটি নে 5 কোটি টকা দিম বুলি কৈছিলে, সোণোৱাল কছাৰী মানুহৰ কাৰণে দিলে নে নাই? ডিব্ৰুগড় নগৰখনক গৰাখহনীয়াৰ পৰা ৰক্ষা কৰিবৰ কাৰণে সৰ্বানন্দ সোণোৱালে কিবা কাম কৰিলে নে নাই আপুনি কওক? তো সৰ্বানন্দ সোণোৱালৰ মানে কিবা এই ডিব্ৰুগড় জিলাখন আৰু তিনিচুকীয়া জিলাখনৰ প্ৰতি সৰ্বানন্দ সোণোৱালৰ কিবা ভূমিকা আছে নেকি, কিবা অৰিহণা আছে নেকি, কিবা কাম কৰিব পৰা আপোনালোকে দেখিছে নেকি? সৰ্বানন্দ সোণোৱাল এজন ভদ্ৰলোক, ঠিকেই আছে হয়নে নহয়, তেওঁ খুব ভদ্ৰভাৱে কথাখিনি কয়, তেওঁ ভদ্ৰতা তেওঁৰ লগত ৰাখক, খুব ভাল কথা কৈছে, কিন্তু সেই ভদ্ৰতাইটো অসমৰ মানুহক একো দিব পৰা নাই। যিজন মানুহে নিজৰ গাড়ীখন ৰক্ষা কৰিব নোৱাৰে, মুখ্যমন্ত্ৰীৰ গাড়ীখন, তেওঁ আৰু আমাৰ উজনিখনক কি ৰক্ষা কৰিব আপুনি কওক? আপুনি নিজে নিজে কওক, সোণোৱাল জাতিৰ পিনৰ পৰা, জনজাতিসকলৰ পিনৰ পৰা এজন মুখ্যমন্ত্ৰী হৈছিলে, তেওঁ গাড়ীখন ৰক্ষা কৰিব নোৱাৰিলে, 1 লাখ দি হিমন্তই তেওঁ গাড়ীখনৰ পৰা খেদি দিলে, তাৰপাছতো হিমন্তৰ প্ৰশংসাত তেনেকৈ তেওঁ কেনেকৈ গদগদ হৈ থাকে আপোনালোকে চাবচোন। তেওঁ দিল্লীয়েও লাদ দিলে, হিমন্তইও লাদ দিলে, কিন্তু দিল্লীকো তেওঁ প্ৰশংসা, অনবৰতে দিল্লীৰ প্ৰশংসাতে তেওঁ মচগুল হৈ থাকে, অনবৰতে হিমন্তৰ প্ৰশংসাতে তেওঁ মচগুল হৈ থাকে। সেই ভদ্ৰলোকজনৰ পৰা কি উপকাৰ হ'ব আপুনি নিজে কওকচোন, যি নিজৰ গাড়ীখন ৰখাব নোৱাৰে, যি নিজক ক্ষমতাত ৰাখিব নোৱাৰে, যাক লাট মাৰি ইঠাইৰ পৰা এঠাইলৈ খেদি দিয়ে, কেতিয়াবা কয় মৰাণত উঠ, মৰাণত উঠে, কেতিয়াবা কয় লখিমপুৰত উঠ, লখিমপুৰত উঠে, কেতিয়াবা কয় তই ডিব্ৰুগড়ত উঠ, ডিব্ৰুগড়ত উঠে, কেতিয়াবা কয় তই মাজুলীলৈ যা, কেতিয়াবা মাজুলীলৈ যায়, কেতিয়াবা কয় তোক ৰাজ্যসভাত পঠিয়ালোঁ, ৰাজ্যসভালৈ যায়। আজিৰ দিনটোত তেওঁ ৰাজ্যসভাত আছে আৰু 4 বছৰ ৰাজ্যসভাত কাৰ্যকাল নাই জানো তেওঁ, এই 4 বছৰকে তেওঁ যি কৰে কৰকচোন, আৰু যি ফালিবলগীয়া আছে ৰাজ্যসভাতে ফালকচোন বাৰু, তেওঁ যি কৰিবলগীয়া আছে। আমাৰ এটা ল'ৰা, অসমৰ এটা ল'ৰা, সদায় জাতীয় স্বাৰ্থত মাত মাতে, লুৰিণজ্যোতি গগৈ, তাক লুৰিণজ্যোতিক এবাৰ আমি সকলোৱে মিলি জিকাই পঠিয়াব লাগে, যাতে ৰাজ্যসভাত হেৰি থাকক, ঠিকে আছে, তেওঁতো আছে নহয় জানো, সৰ্বানন্দ সোণোৱাল আছে, আৰু ৰাজ্যসভাত থকাৰ কাৰণে তেওঁ মন্ত্ৰী হ'লেতো মন্ত্ৰী হৈয়ে থাকিব, যদি কিবা দিবলগীয়া আছে দিয়ে থাকিব নহয় জানো, কিন্তু এতিয়া লুৰিণজ্যোতি গগৈ যদি লোকসভালৈ যাব পাৰে, লোকসভাত অসমীয়া মানুহৰ কণ্ঠ হ'ব পাৰিব, লুৰিণজ্যোতি গগৈ অসমৰ মানুহৰ কথাবিলাক ক'ব পাৰিব, ডিব্ৰুগড় তিনিচুকীয়াৰ সমস্যাবিলাক উত্থাপন কৰিব পাৰিব, এইটো ভাল হ'বনে বেয়া হ'ব কওক? যি সময়ত বেছিভাগ সময়তে মানুহবিলাকে এতিয়া নামাতে, সংসদত মাত মাতিব নোৱাৰে, সেই সময়ত আমি মুখ থকা মানুহ এজনক, এজন সক্ৰিয় ৰাজনৈতিক নেতাক, এজন যুৱ নেতাক, এজন জাতীয় নেতাক আমি আচলতে সঁচাকৈ বিধান লোকসভালৈ পঠিয়াব লাগেনে নাই কওক? সেইকাৰণে মই ভাবোঁ যে সৰ্বানন্দ সোণোৱালক ভোট দি একো লাভ নাই, সৰ্বানন্দ সোণোৱালক ভোট দিয়া আৰু কাঠৰ মূঢ়া এটাক ভোট দিয়া একেটাই ঘটনা, সৰ্বানন্দ সোণোৱালৰ পৰা পাবলৈ একো নাই। আৰু সৰ্বানন্দ সোণোৱাল এতিয়া জাহাজৰহে মন্ত্ৰী, অসমত জাহাজৰ মানে এই যিটো জাহাজৰ মন্ত্ৰী হয়নে নহয়, অসমতো সাগৰেই নাই, আপোনালোকে নিজে চাওক, গতিকে সেইখন জাহাজত উঠি লাভ নাই, সৰ্বানন্দ সোণোৱালৰ জাহাজখনত উঠি লাভ নাই, জাহাজ আমি নিজে আনিছোঁ এইবাৰ, জাতীয় পৰিষদৰ জাহাজ, সেই জাহাজত আপোনালোক উঠক, আহক, আমি সকলোৱে মিলি আজি লুৰিণজ্যোতি গগৈক জয় কৰি পঠিয়াওঁ, আৰু অসমৰ হৈ, ডিব্ৰুগড়ৰ হৈ, তিনিচুকীয়াৰ হৈ, সমগ্ৰ অসমবাসীৰ নাম উজ্বলাবৰ কাৰণে আমি লুৰিণজ্যোতি গগৈক আগবঢ়াই লৈ যাওঁ। মই সকলোকে আহ্বান জনাওঁ যাতে লুৰিণজ্যোতি গগৈ জয়।